হেল্ল' টু অফ ইউ ৱেলকাম টু আদাৰ টুৱেণ্টিষ্ট বিষ্ণু ঈশা ৰীতি স্মিতা পাৰ্থ জ্য়োতি ভেৰি গুড মৰ্ণিং ভেৰি গুড মৰ্ণিং নমস্তে অৰে চ' পাৰ্ট ছেকেণ্ড ঠিক আছে আজিৰ যিটো টপিক হয় আমাৰ সেইটো কি হয় মষ্ট এক্সপেক্টেড কুৱেশ্যন অনৰ ওপৰত আহিবলগীয়া ঠিক আছে বা বহুত বেছি সম্ভাৱনা যিটোক মানে যিবিলাক কুৱেশ্যনছৰ আহে সেইবিলাক আমি আজি ডিছকাছ কৰিম ঠিক আছে এটা পাৰ্ট মই অলৰেডি কৰিলোঁ ঠিক আছে এইটো ছেকেণ্ড পাৰ্ট হয় এনেকুৱা আৰু কেইটামান পাৰ্ট মই লৈ আহিম ঠিক আছে ছ' এইবিলাক পাৰ্টত ঠিক আছে তোমালোকে মোটামুটি যিমানকেইটা ইম্পৰ্টেণ্ট টপিকছ আছে বা ই যিমান ইম্পৰ্টেণ্ট কুৱেশ্যনছ আছে অসমৰ তোমালোকে গোটেইকেইটা পাবা ঠিক আছে গোটেইকেইটা কৰিব পাৰিবা এটা কম্পাইলেশ্যন বনাই ল'বা তোমালোকে ঠিক আছে আৰু সেই কম্পাইলেশ্যনৰ পৰা তোমালোকে ৰিভিচন কৰিব পাৰিবা ঠিক আছে গুড মৰ্ণিং গুড মৰ্ণিং ভেৰি গুড মৰ্ণিং গাইজ ভেৰি গুড মৰ্ণিং জোচেফ নীৰৱ ডংকী বয় দৰেমন পাপৰি লাক্স দীপিকা ত্ৰিলোচন তাপচ চইনিকা চিমি হৃষিকেশ ক্ৰিয়েটিভ ভেৰি গুড মৰ্ণিং অ'কে গাইজ প্লিজ ছেচনটো লাইক আৰু শ্বেয়াৰ চবেই কৰি দিবা ঠিক আছে ইম্পৰ্টেণ্ট চেচন হয় তোমালোকৰ কাৰণে ৰাইট জানাই অ'কে পি এছ ইণ্ডিয়া লছ ৱৰ্ল্ড কাপ আই ন' ভেৰী চেড ফৰ মুভমেণ্ট ফৰ আছ বাট আমি এইটোও মানে কিমান চেষ্টা কৰিছে ৰাইট ফ্ৰম দা ষ্টাৰ্ট ইহঁতে চব মানে জিকি জিকি গৈ আছিলে ৰাইট বেড লাক হেপেন ঠিকে ইটছ আ গেম ঠিক আছে কোনোবা জিকিব কোনোবা হাৰিব বা মেটাৰ্ট ঠিক আছে এফাৰ্টটো বহুত ভাল আছিলে অসম মহিলা কমিটি ইট ৱাজ এষ্টাব্লিছ ইন উইচ ইয়াৰ্স নাই ভেৰি গুড মৰ্ণিং ভেৰি গুড মৰ্ণিং राजदीप वेरी गुड मॉर्निंग चलो बताओ महिला ठीक बताओं से उन तो 1926, 1924, 1925, 1927. बताओ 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 क्या होगा आंसर অসম মহিলা সমিতি ঠিক আছে ইয়াত প্ৰতিষ্ঠাটো কোনে কৰিছিলে অসম মহিলা সমিতি প্ৰতিষ্ঠাটো কোনে কৰিছিলে কোৱা ভেৰি গুড অসম মহিলা সমিতি প্ৰতিষ্ঠাটো কোনে কৰিছিলে ভেৰি গুড ভেৰি গুড ভেৰি গুড য়েছ চন্দ্ৰপ্ৰভা শইকীয়ানী ঠিক আছে চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে নাইনটিন টুৱেণ্টি ছিক্সত ইয়াৰ প্ৰতিষ্ঠাটো কৰিছিলে ঠিক আছে এইটো মনত ৰাখিবা ইয়াৰ যে পুৰা নামটো হয় সেইটো হয় অল আছাম প্ৰদেশিক প্ৰদেশী মহিলা সমিতি ঠিক আছে এইটো তাৰ পুৰা নাম আছিলে আধা লিখা দস্তাবেজ আধা লিখা দস্তাবেজ ঠিক আছে এইটো কাৰ অটবায়গ্ৰাফি হয় আধা লিখা দস্তাবেজ যিটো আছে কোনজন ব্যক্তিৰ আত্মজীৱনী হয় হোমেন বৰগোহাঁই বীৰেন্দ্ৰনাথ শইকীয়া মামনি ৰায়চম গোস্বামী আৰু নানৱ দিয় ভা শইকীয়ানী ভেৰী গুড কি হব পাৰে কোৱা আধা লিখা দস্তাবেজ এইটো কাৰ অটবায়োগ্ৰাফি হয় হোমেন বৰগোহাঁই বীৰেন্দ্ৰনাথ শইকীয়া মামণি ৰায়চম গোস্বামী আৰু নানদীয়েব মোৰ মাতটো ভালকে আহি আছে নেকি মই মাইকটো ল'ব পাহৰি গৈছিলো ৰব ৰপ এতিয়া ঠিক আছে অকে কোৱা ভেৰি গুড ভেৰি গুড ভেৰি গুড য়েছ কাৰেক আনচাৰ হয় মামনি ৰাইচম গোস্বামী ৰাইট চি কাৰেক্ট আনচাৰ হয় কামিং টু দ্য নেক্সট কুৱেশ্যন উইচ হিয়াৰ ৱাজ আছাম এছিয়েচন ফৰ্ম অসম এছ'চিয়েচন কেতিয়া ফৰ্ম হৈছিলে নাইনটিন জিৰ' ওৱান এইটিন এইটি ফ'ৰ নাইটিন জিৰ' থ্ৰী নাইনটিন জিৰ' ছিক্স কোৱা আছাম এছ'চিয়েচন ইয়াৰ গঠনটো কেতিয়া হৈছিলে নাইটিন জিৰ' ওৱান এইটিন এইটি ফ'ৰ নাইনটিন জিৰ' থ্ৰী নাইনটিন জিৰ' ছিক্স ভেৰি ইম্পৰ্টেণ্ট হয় বতাইয়ে কি হ'ব আনচাৰ য়েছ সকলোৱে কোৱা কি হ'ব আনচাৰ ভেৰি গুড ভেৰি গুড ভেৰি গুড য়েছ কাৰেক্ট আনচাৰ ভেৰি গুড নাইনটিন জিৰ' থ্ৰী ইজ দ্য কাৰেক্ট আনচাৰ চি কাৰেক্ট আনচাৰ হয় ন এই যে আছাম এছ'চিয়েচন আছে এইটো নাইনটিন জিৰ' থ্ৰিত কিয় ফৰ্ম হৈছিলে কমন মানুহৰ তোমাৰ লাইফ ষ্টুড হয় আৰু উঠাবৰ কাৰণে তাৰমানে বহুত ছ'চিয়েল ইকনমিক প্ৰব্লেমছ আছিলে সেই প্ৰব্লেমছকেইটা এড্ৰেছ কোনে কৰিব এই আছাম এছ'চিয়েচনে কৰিব ঠিক আছে ন সেই সময়ত প্ৰভাত চন্দ্ৰ বৰুৱা ঠিক আছে তেওঁ আছিলে প্ৰেছিডেণ্ট কোনে আছিলে প্ৰেছিডেণ্ট কোনে আছিলে এই আছাম এছ'চিয়েচনৰ প্ৰভাত চন্দ্ৰ বৰুৱা ঠিক আছিলে তেওঁ এজন জামিনদাৰ আছিলে গৰিপুৰ ধুবুৰী ডিষ্ট্ৰিক্টৰ ঠিক আছে তেওঁ আছিলে প্ৰেছিডেণ্ট অফ দিছ এছ'চিয়েচন তাৰপিছত জেনেৰেল ছেক্ৰেটেৰী বা জি এছ ঠিক আছে কোনে আছিলে মানিক চন্দ্ৰ বৰুৱা ন এইবিলাকো কুৱেশ্যনত সোধে কিন্তু ঠিক আছে আৰু য়েছ মানিক চন্দ্ৰ বৰুৱা জেনেৰেল ছেক্ৰেটেৰী আৰু ভাইচ প্ৰেছিডেণ্ট আছিলে জগন্নাথ বৰুৱা ভি পি কোন আছিলে জগন্নাথ বৰুৱা ঠিক আছে এইকেইটা বস্তু তোমালোকক মনত ৰাখিব লাগিব ঠিক আছে ফাৰ্ষ্ট টাইমৰ কাৰণে যোনে যোনে মোৰ ক্লাছ চাই আছা তোমালোকে এই পি ডি এফটো মোৰ গ্ৰুপত পাই যাবা ঠিক আছে জি এছ উইথ কুণাল গ্ৰুপৰ নামটো হয় টেলিগ্ৰামৰ গ্ৰুপ হয় তাতে পাই যাবা ঠিক আছে ন কামিং টু দ্য নেক্সট কুৱেশ্যন একৰ্ডিং টু টু থাউজেণ্ড ইলেভেন চেন্সাছ ৱাট ইজ দ্য পাৰ্চেণ্টেজ অফ ৰুৰেল পপুলেশ্যন ইন আছাম দুই হাজাৰ এঘাৰ যিটো চেঞ্চাছ আছে ঠিক আছে সেই চেঞ্চাছৰ মতে অসমৰ যিটো গ্ৰাম্য জনসংখ্যা আছে ঠিক আছে তাৰ কিমান পাৰ্চেণ্ট ঠিক আছে মানে সেই তোমাৰ ৰুৰেল পপুলেশ্যনৰ পাৰ্চেণ্টেজটো কিমান হয় কোৱা এইটি ছিক্স পাৰ্চেণ্ট থাৰ্টি ওৱান পাৰ্চেণ্ট এইটি এইট পাৰ্চেণ্ট ছেভেণ্টি টু পাৰ্চেণ্ট

কনষ্ট্ৰাকচন কৰোৱাইছিলে ঠিক আছে কাৰণে ইন দ্য মেমৰি অফ ইজ মাদাৰ তেওঁৰ মাৰ মাৰ্চ থ্ৰীটিত ঠিক আছে চ' অপশ্যনছ কি হয় আমাৰ চুকৰুংফা চুতানফা চুপাফা চুচেংফা সেইবিলাক চব আহোম নাম হয় ব'ল মলয় কুমাৰ য়েছ নিজেও অলপ পঢ়া শুনাটো কৰিবা ঠিক আছে চ' মই যিমান পাৰোঁ তোমালোকক হেল্প কৰিম দিয়া ঠিক আছে ডেফিনেটলি য়েছ কোৱা চবে এইটো নাম জানা তোমালোকৰ যিটো হিন্দু নামটো আছে সেইটো জানা ঠিক আছে এতিয়া মই সুধি আছো আহোম নামটো কি আছিলে চুখৰুংফা চুতানফা চুপাফা আৰু চুচেংফা কি হ'ব আনচাৰ এ হ'ব বি হ'ব ডি হ'ব কিছুমানে ডি কৈ আছা অকে কাৰেক্ট আনচাৰটো মই কৈ দি আছো ইট ইজ এ চুকুৰুংফা কি হয় চুকুৰুংফা ঠিক আছে ন এইবিলাক কিন্তু ইম্পৰ্টেণ্ট হয় চোৱা ইয়াতে মই লিখি দিছোঁ ঠিক আছে কাৰ আহোম নামটো কি আছিলে ৰুদ্ৰসিংহ বুলি তোমালোকে জানা ঠিক আছে ৰুদ্ৰসিংহৰ আহোম নাম হয় চুকুৰুংফা চুতান ফা আহোম নাম হয় শিৱসিংহৰ ঠিক আছে লিখি দি আছো ঠিক আছে সুপাটফা আহোম নাম হয় গদাদৰ সিংহৰ আৰু চুছেংফা আহোম নাম হয় প্ৰতাপ সিংহৰ ক্লিয়াৰ এইটো কিন্তু মনত ৰাখিব লাগিব ঠিক আছে ইম্পৰটেণ্ট যিসকল ৰজা আছে আহোম ৰজা আছে সিহঁতৰ আহোম নাম আৰু সিহঁতৰ তোমাৰ হিন্দু নাম এই দুটা বস্তু মনত ৰাখিব লাগিব কামিং টু দ্য নেক্সট কুৱেশ্যন হাউ মেনী মেম্বাৰ্চ অফ পাৰ্লিয়ামেণ্ট ইলেক্টেড আৰ ইলেক্টেড টু দ্য ৰাজ্যসভা ফ্ৰম আছাম অসমৰ পৰা ঠিক আছে ৰাজ্যসভালৈ ঠিক আছে কেইজন মেম্বাৰ ইলেক্ট হয় ছেভেন ফৰটিন টুৱেলভৰ ওৱান টুৱেণ্টি ছিক্স এইটোতো ইজি কুৱেশ্যন হয় একেবাৰে ইজি হয় সেইকাৰণে চবৰে নাম মনত ৰাখিব দৰকাৰ নাই পৰি কিছুমানৰ নাম তোমালোকে মনত ৰাখিবা ঠিক আছে যিসকল যিবিলাক ৰজা বহুত বহুত বেছি ইম্পৰ্টেণ্ট হয় সেইবিলাক ৰজাৰ তোমাৰ আহোম নামকেইটা মনত ৰাখিলে হ'ব খুব বেছি কিমান হ'ব দহটা হ'ব দহটা বাৰটা হ'ব ঠিক আছে কোৱা গুড মৰ্ণিং দীপশিকা গুড মৰ্ণিং চ' কাৰেক্ট আনচাৰটো কি হ'ব ইয়াতে ইট ইজ ট্ৰফী ষ্টাৰ্টেড ইন উই ইয়াৰ ট্ৰফি আৰম্ভ হৈছিলে মনি ভেৰি গুড মৰ্ণিং কোৱা কি হ'ব আনচাৰ বৰদলৈ ট্ৰফি কোন চনত আৰম্ভ হৈছিলে নাইনটি এইট নাই ফিফটি টু নাই ফিফটি ফাইভ নাইন কাইণ্ডলি শ্বেয়াৰ কৰি দিবা লাইক আৰু শ্বেয়াৰ কৰি দিবা ঠিক আছে ইম্পৰ্টেণ্ট হয় তোমালোকৰ কাৰণে ঠিক আছে মই এই পাৰ্টিকুলাৰ চিৰিজটো চিৰিজটো কণ্টিনিউ কৰিব বিচাৰি আছো কাৰণ তোমালোকে যিমান ইম্পৰ্টেণ্ট আছে কুৱেশ্যনছবোৰ ঠিক আছে এই চিৰিজৰ পৰাই তুমি পাই যাবা অসম ৰিলেটেড ঠিক আছে চ' বিভিন্ন যিবিলাক অসমৰ পৰা আহিবলগীয়া কুৱেশ্যনছ হয় মই গোটেইকেইটা ধৰি লোৱা এটা ছিৰিজৰ মতে কৰি দিম চ' তোমালোকে সেই বস্তুটো নোটকেইটা থৈ দিবা ঠিক আছে ছ' সেইটো তোমাৰ কি কৰিব তোমাৰ আপকামিং এক্সামত ৰিভিশ্যনৰ কাৰণে বহুত হেল্প কৰিব কিন্তু ঠিক আছে য়েছ কাৰেক্ট আচাৰটো কি হ'ব কাৰেক্ট আনচাৰ ইজ নাই নাইনটিন ফিফটি টু অ' ৰাইট দীপাংকাৰ বোলে নকৰা নকৰা কি নকৰা অ'কে নাইনটিন ফিফটি টু ইজ এ কাৰেণ্ট কাৰেক্ট আনচাৰ ন বৰদলৈ ট্ৰফিটো ঠিক আছে কাৰ ওপৰত মানে এই ট্ৰফিটো অনা গৈছে গোপীনাথ বৰদলৈ ঠিক আছে চ' ভাৰত ৰত্ন লোকপ্ৰিয় গোপীনাথ বৰদলৈ ট্ৰফী এইটো হ'ল ফুল ফৰ্ম ঠিক আছে কমনলি নন এজ বৰদলৈ ট্ৰফী এইটো এটা এনুৱেল ফুটবল ঠিক আছে ইণ্ডিয়ান ফুটবল টুৰ্ণামেণ্টৰ ট্ৰফী হয় চ' তোমালোকক এনেকুৱা কুৱেশ্যনো সুধিব পাৰে কিন্তু ঠিক আছে যে বৰদলৈ ট্ৰফিটো কোনটো স্পৰ্টৰ লগত ঠিক আছে ৰিলেটেড হৈ আছে কোনটো স্পৰ্টৰ লগত ৰিলেটেড হৈ আছে ঠিক আছে কাৰেক্ট নাও ইট ইজ এ প্ৰিমিয়াৰ এনুৱেল ইণ্ডিয়ান ফুটবল টুৰ্ণামেণ্ট হেল্ড ইন গুৱাহাটী ঠিক আছে আৰু ইয়াক অৰ্গেনাইজ কোনে কৰে গুৱাহাটী স্পৰ্টছ এছিয়েচনে ঠিক আছে নাও আৰম্ভণি কেতিয়া হৈছে নাইনটিন ফিফটি টু তোমালোকে জানা কোনে আৰম্ভ কৰিছিলে গুৱাহাটী টাউন ক্লাব গুৱাহাটী টাউন ক্লাব ঠিক আছে গুৱাহাটী টাউন ক্লাবে আৰম্ভ কৰিছে ক্লিয়াৰ কামিং টু দ্য নেক্সট কুৱেশ্যন নৰ্থ কাছাৰ ৰিভল্ট এইটিন এইটি ওৱান ইন আছাম ৱাজ লেড বাই হোম নৰ্থ কাছাৰ যিটো ৰিভল্ট আছে এইটিন এইটি ওৱানত অসমত তাৰ নেতৃত্বটো কোনে কৈছিলে চমুদন কাছাৰী তিলক কাছাৰী নীল কাছাৰী চিম্বা কাছাৰী ব'লো সবকেইটা এক্সামৰ কাৰণে অল গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সামিনেশ্যন জ্যোতিপ্ৰসাদ কো বা দাও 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 নর্থ কাচা রিভল্ট 1881 ইন আসাম ইজ লেড বাই সমুদন কসারি তিলক কসারি নীল কসারি সিম্বা কসারি কি হবে আনসার খুনকালে ফটাফট কমেন্টস কেটা অকমান ফ্রিজ ফ্রিজ হইছে যেন লাগিছে ভেৰি গুড ভেৰি গুড য়েছ অ'কে কাৰেক্ট আনচাৰটো কি হ'ব ইয়াতে ভেৰি গুড কাৰেক্ট কৈছে তোমালোকে এ চামুদন কাছাৰী কাৰেক্ট আন্সাৰ হয় নেক্সট কুৱেশ্যনত আহা ৰত্ন কান্দলী আৰু অৰ্জুন দাস বৈৰাগী তেওঁলোকে কোনখন বুৰঞ্জী লিখিছে ত্ৰিপুৰা বুৰঞ্জী অসম বুৰঞ্জী পুৰণি অসমৰ ইতিহাস অন নান অফ দিৱ ব'ল' কোৱা ৰত্ন কান্দলী আৰু অৰ্জুন দাস বয়াগী দে ৰোড উইচ অফ দিছ বুৰঞ্জী ত্ৰিপুৰা বুৰঞ্জী অসম বুৰঞ্জী পুৰণি অসমৰ ইতিহাস আৰু নান অফ দি এবাব কিয় হ'ব আনচাৰ কি হ'ব কোৱা গুড মৰ্ণিং গুড মৰ্ণিং নিপু এ বি চি আৰ ডি অ'কেক্ট আনচাৰ ইজ এ কি লিখিছিলে ত্ৰিপুৰা বুৰঞ্জী ঠিক আছে নেক্সট কুৱেশ্যন টেম্পেল অফ উগ্ৰতাৰা এট উজান বজাৰ ইন গুৱাহাটী ইট ৱাজ বিল্ড ডিউৰিং উইথ কিংছ ৰেইন চ' কাৰ ৰাজত্ব কালৰ সময়ত উগ্ৰতাৰা যিটো মন্দিৰ আছে উজান বজাৰত সেইটো প্ৰতিষ্ঠা কৰা হৈছিলে বা নিৰ্মাণ কৰা হৈছিলে राजेश्वर सिंह शिव सिंह कमलेश्वर सिंह और पुरंदर सिंह बताओ क्या होगा आंसर गुड मॉर्निंग गुड मॉर्निंग मृमय कि हम आंसर तो कि टेम्पल ऑफ उग्रतारा एट उजान बजार इन गुवाहाटी वाज बिल्ड ड्यूरिंग द रेन ऑफ व्हिच किंग राजेश्वर सिंह शिव सिंह कमलेश्वर सिंह और पुरंदर सिंह क्या होगा आंसर

नलिनी बाला देवी वियोगी कवि का क्या है बोलो हु वाज नोन एज वियोगी कवि सैयद अब्दुल मलिक रघुनाथ चौधरी नीलमणि फुकन और नलिनी बाला देवी क्या सोकाले सोकाले ভেৰি গুড ভেৰি গুড ভেৰি গুড য়েছ কাৰেক্ট আনচাৰটো কি হ'ব ইয়াতে কাৰেক্ট আনচাৰ ইজ ৰঘুনাথ চৌধুৰী ঠিক আছে ৰঘুনাথ চৌধুৰী কাৰেক্ট আনচাৰ হয় ন মোক এটা কথা কোৱা এই যে বিহোগী কবি বুলি ঠিক আছে তেওঁক কিয় কোৱা হয় ৱাই ইজ নোন এজ বিহোগী কবি এনি ওৱান বিহোগী কবি বুলি তেওঁক কিয় কোৱা হয় ৱাই য়েছ পি ডি এফ পাবা শ্বাহ আলম পি ডি এফ পাবা অকে পি ডি এফ টো তুমি মোৰ গ্ৰুপত পাবা ঠিক আছে ओके okay, कई दिया गुड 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 सो करेक्ट सैयद अब्दुल मलिक रघुनाथ चौधरी नीलामणि फुकन नलिनी वाला देवी ओके करेक्ट बी ठीक है नाउ रघुनाथ चौधरी हि वाज़ एन इंडियन राइटर ऑफ जोन एरा और रोमैंटिक एरा ठीक है, ठीक है? বিকজ তেওঁ বেছিভাগ লিখা মানে যিটো বস্তু লিখিছিলে তাৰ তেওঁৰ লেখ আছিলে অন বাৰ্ডছ আৰু নেচাৰ ঠিক আছে অন হোম অন বাৰ্ডছ এণ্ড নেচাৰ ঠিক আছে তাৰ কাৰণে তেওঁক বিহোগী কবি বুলি কোৱা গৈছিলে ঠিক আছে কামিং টু দ্য নেক্সট কুৱেশ্যন ৱেন ৱাজ মহাত্মা গান্ধী ফাৰ্ষ্ট ৱেন ৱাজ মহাত্মা গান্ধীজ ফাৰ্ষ্ট ভিজিট টু আছাম চ' মহাত্মা গান্ধীয়ে প্ৰথমবাৰৰ বাবে অসমলৈ কোন চনত আহিছিলে 1921, 1924, 1935, 1947 क्वा? फाइव नईटी गुड वेरी गुड इसका बोलो क्या होगा आंसर महात्मा गांधी प्रथम विजिट भिजिटेटी टूवेंटी फोर थार्टी फाइव फर्टी सेवेन प्रथम ভেৰি গুড ভেৰি গুড য়েছ ভেৰি গুড কাৰেক্ট আনচাৰটো কি হয় কাৰেক্ট আনচাৰ ইজ নাই এটা কথা মোক ইয়াতে কোৱা অ'কে তেওঁ কিমান বাৰ অসমলৈ আহিছিলে কেইবাৰ অসমলৈ আহিছিলে ট'টেল কেইবাৰ অসমলৈ আহিছিলে বতাও ট'টেল কেইবাৰ অসমলৈ আহিছিলে ভেৰি গুড য়েছ কাৰেক্ট আনচাৰ হয় ফ'ৰ টাইমছ ঠিক আছে তেওঁ চাৰিবাৰ অসমলৈ আহিছিলে নাইনটিন টুৱেণ্টি ওৱান টুৱেণ্টি ছিক্স থাৰ্টি ফ'ৰ আৰু ফৰ্টি ছিক্স ঠিক আছে তাৰমানে ট'টেল ফ'ৰ টাইমছ অসমত আহিছিলে ঠিক আছে ন ফাৰ্ষ্ট ভিজিট যিটো আছিলে গান্ধীৰ গান্ধীজীৰ সেইটো অগষ্ট নাইনটিন টুৱেণ্টি ওৱানত আছিলে কেতিয়া অগষ্ট নাইনটিন টুৱেণ্টি ওৱান ঠিক আছে ছ' তেওঁ এইটো আহিছিলে নন কপাৰেচন মুভমেণ্টৰ কাৰণে ঠিক আছে সেইটো স্প্ৰেড কৰিবৰ কাৰণে ন গান্ধীজী হি ৱাজ একেম্পেডিড বাই আলি ব্ৰাদাৰ্ছ এৰাইভ ইন আছাম অন এইটিনথ অফ অগষ্ট ঠিক আছে কেতিয়া এইটিনথ অগষ্টত চোৱা এট দ্য ইনভিটেশ্যন অফ আ নিউলি ফৰ্মড আছাম প্ৰদেশ কংগ্ৰেছ কমিটি চ' সেই সময়ত অসম প্ৰদেশ কংগ্ৰেছ কমিটিও গঠন হৈছিলে ঠিক আছে আৰু নন কপাৰেচন মুভমেণ্টটো চলি আছিলে চ' তাৰ বেকড্ৰপত তেওঁ আহিছিলে ন ডিউৰিং হিজ ভিজিট গান্ধীজী চেভেৰে গৈছিলে চোৱা ডিব্ৰুগড়ত গৈছিলে গুৱাহাটী যোৰহাট নগাঁও শিলচৰ চিলহেট তেজপুৰ ঠিক আছে ন এটা স্পীচ দিছিলে ইন নগাঁও গান্ধীজী মাছেজক কৈছে যে আপোনালোকে কি কৰক ফৰেন ক্ল'থকেইটা বয়কট কৰক ঠিক আছে বাই থাৰ্টি এইট অফ ছেপ্টেম্বৰ নাইনটিন টুৱেণ্টি ওৱান ন তেওঁ অসমৰ মানুহৰ যিটো ৰিচপন্স পাইছে তেওঁ বহুত বেছি মানে হেপ্পী হৈ গৈছিলে চ' তাৰ কাৰণে তেওঁ নিজৰ যিটো জাৰ্ণেল আছে য়াং ইণ্ডিয়া য়াং ইণ্ডিয়া তেওঁ য়াং ইণ্ডিয়াত লিখিছিলে যে পিপল অফ আছাম আৰ ভেৰি লাভলি তাৰমানে লাভলি আছাম বুলি লিখিছিলে অসমক কি কৈছিলে লাভলি আছাম বুলি লিখিছিলে ঠিক আছে ন আৰু তেওঁ কি প্ৰেজ কৰিছে আছামিজ উইমেন ফৰ দেৰ উইভিং স্কিলছ অল ৰাইট নেক্সট আহা হু কনষ্ট্ৰাক্টেড দ্য উমানন্দ টেম্পল উমানন্দ মন্দিৰটো কোনে প্ৰতিষ্ঠা কৰিছিলে বা কৰিছিলে গদাধৰ সিংহ শিৱসিংহ প্ৰমত সিংহ আৰু প্ৰতাপ সিংহ বোলো ডি ৰিপিটেডলি তোমাক পঢ়িব লাগিব ঠিক আছে মানে ৰিভিচন কৰিব লাগিব তেতিয়া ডেটছ কেইটা মনত থাকিব এনেও থাকে কি হয় বহুত দিন যদি ৰিপিট নকৰা যদি ৰিভাইজ নকৰা তেতিয়াহ'লে পাহৰি যোৱা আৰু চবতছে ইম্পৰ্টেণ্ট হয় মই টাইম লাইনৰ কথা কওঁ ঠিক আছে টাইম লাইন যদি এটা মনত থাকি যায় তোমাৰ তেতিয়াহ'লে তুমি ডেটছকেইটা আন্দাজা হিচাপতো তুমি মনত ৰাখিব পাৰিবা ঠিক আছে চ' টাইম লাইনটো মনত ৰাখিবা সেইটো ইম্পৰ্টেণ্ট হয় যিকোনো তুমি বস্তু হিষ্ট্ৰীৰ পঢ়া সেইটো এনচিয়েণ্টে পঢ়া মিডিভেলে পঢ়া মডাৰ্ণে পঢ়া অসম হিষ্ট্ৰীয়ে পঢ়া টাইম লাইনটো মনত ৰাখিবা য়েছ আনচাৰটো কি হ'ব ইয়াতে হু কনষ্ট্ৰাকটেড দ্য উমানন্দ টেম্পল গদাধৰ সিংহ শিৱসিংহ প্ৰমাত সিংহ আৰু প্ৰতাপ সিংহ কাৰেক্ট আনচাৰটো কি হ'ব কাৰেক্ট আনচাৰ ইজ এ গদাধৰ সিংহ কাৰেক্ট আনচাৰটো কি হয় গদাধৰ সিংহ হয় ৰাইট নেক্সট ফ্ৰম উইচ প্লেচ ডিড ইউ টিৰট সিং অ'কে বিলং চ' য়ু টিৰট সিং তেওঁৰত হৈ গৈছে ইউ তিৰথ সিং অ'কে কোনটো স্থানৰ পৰা মানে তেওঁ বিলং কৰিছিলে বা কোনটো ঠাইৰ আছিলে তেওঁ তেওঁ কোনটো ঠাইৰ বাসিন্দা আছিলে মেঘালয়া খাছী এণ্ড জয়ন্তিয়া হিলছ কাৰ্বি আংলং মণিপুৰ বোলো हो आंसर वेरी गुड दीपांकर वेरी गुड यस दिस इज वेरी इजी फ्रॉम व्हिच प्लेस डिड यू टीरोट सिंह बिलोंग मेघालय खासी एंड जयंतिया हिल कार्बी एंगलोंग मणिपुर क्या होगा बी मस्ट बी जोसेफ कैसा मणिपुर बताइए बहुत बहुत बोल रहे हैं बी चलो सही है बी है चलो देखते हैं सो करेक्ट आंसर टू क्या इट इज बी खासी एंड जयंतिया हिल ओके क्या है खासी एंड जयंतिया हिल नेक्स्ट विच ऑफ द फॉलोइंग बिहू सेलिब्रेशन इन असम इज परफॉर्मड एंड वॉच्ड बाय ओनली वीमेन ओके आजिकल खाली वीमेन मैंने न मेनू साय बट स्टिल मैंने ओरिजिनली ये पर्टिकुलर बिहू तो आसे এইটো খালী মহিলাসকলে কৰিছিলে আৰু মহিলাসকলে অডিয়েঞ্চ আছিলে এইটো বিহুটো কোনটো আছিলে ফাট বিহু জেং বিহু মুকলি বিহু হুঁচৰি কোৱা কি হ'ব আনচাৰ ৱিচ অফ দ্য ফলিং বিহু চেলিব্ৰেটেড ইন আছাম ইজ পাৰ্ফৰ্ম অনলি বাই উমেন ফাট বিহু জেং বিহু মুকলি বিহু আৰু হুঁচৰি কিয় হ'বা য়েছ প্ৰশান্ত য়েছ আজিৰ কুৱেশ্যন ইজি হয় চোৱা ইয়াতে ইজি কুৱেশ্যনো পাবা টান কুৱেশ্যনো পাবা মানে মই মোটামুটি অসমৰ যিমান তোমাৰ আছাম ৰিলেটেড কুৱেশ্যনছকেইটা আছে গোটেইকেইটা তোমালোকৰ তাতে দি দিম ঠিক আছে চ' তাতে ইজিও থাকিব টানো থাকিব ৰাইট তুমি সেইবিলাকে ৰিভিশ্যন কৰিলে তাৰপৰা অকণমান পৰি যাব ঠিক আছে চ' প্লানিং সেইটোৱে হয় ঠিক আছে তোমালোকৰ কাৰণে ইজি কৰি দিয়াৰ প্লানিংটো হয় অ'কে চ' ইজি পাবা টানো পাবা কিছুমান অ'কে কোৱা ভেৰি গুড ভেৰী গুড কাৰেক্ট আনচাৰটো কি হয় বি হয় জেং বিহু নজ দা ফাৰ্ষ্ট ফিল্ম ডাইৰেক্টেড বাই ডৰ ভূপেন হাজৰিকাজ ফিল্ম ভূপেন হাজৰিকা ইন্দ্ৰমালতী মহোদ বন্ধুৰে শকুন্তলা এৰা বাটৰ চুৰ কোৱা মুন্না হোৱাট ইজ টাইম লাইন ভেৰি গুড ভেৰী গুড কুৱেশাইন হয় তোমাৰ এটা ক্ৰনলজি অফ ইভেণ্টছ ঠিক আছে ইভেণ্টছৰ ওপৰত মানে কোনটো ইভেণ্ট প্ৰথমত হৈছে তাৰপিছত আৰু এটা ইভেণ্ট হৈছে তাৰপিছত আৰু এটা ইভেণ্ট হৈছে বা তেনেকুৱা ডাইনেষ্টি হিচাপে তুমি মনত থকা সেই ক্ৰনলজিক কয় টাইম লাইন ছে ছাপ'জ এতিয়া মই এনচিয়েণ্ট ইণ্ডিয়াৰ কথা কৈ আছো অ'কে গিভিং ইউ এন এক্সাম্পল অফ এনচিয়েণ্ট ইণ্ডিয়া চ' এনচিয়েণ্ট ইণ্ডিয়াত আমাক চবৰ আগতে কি পঢ়িব লাগে ইণ্ডাছ ভেলী চিভিলাইজেচন বা হাৰাপ্পান চিভিলাইজেচন হয়নে নাই তাৰপিছত আমি কি পঢ়োঁ ভেৰিকেজ হয় নাই নাই তাৰপিছত আমি কি পঢ়োঁ মহাজনপদ অ'কে মহাজানপ ছ' ইয়াতে তোমাৰ এই ইয়াৰ লগতে আমি বুদ্ধিজম এণ্ড জেইনিজম ঠিক আছে এইটোও পঢ়োঁ তাৰপিছত আমি কি পঢ়োঁ তাৰপিছত আমি মৰ্যা পঢ়োঁ এইকেইটা ইম্পৰ্টেণ্ট হয় ঠিক আছে আৰু তাৰপিছত আমি কি পঢ়োঁ এইকেইটা হয় গুপ্তা তাৰপিছত আমি কি পঢ়োঁ গুপ্তা ন লগতে এই পিৰিয়ডতে এইটো পঢ়ো দিছ ইজ ফৰ চাউথ ইণ্ডিয়া এইটো হয় কি চাউথ ইণ্ডিয়াৰ কাৰণে কি বুলি কয় টাইম লাইন কিয় চোৱা প্ৰথমতে আমি কি পঢ়ি আছো আমাৰ মনত থাকিলে ইণ্ডিয়াছ ভেলি চিভিলাইজেচনৰ ন ইয়াৰ এটা ডেট থাকিব সেই ডেটটো আমি মনত ৰাখিলোঁ তাৰপিছত এটা ডেট থাকিব সেই ডেটটো আমাৰ মনত আমাৰ মনত থাকিব ঠিক আছে ছেপ'জ তাৰপিছত তোমালোকৰ এই মাহাজানপাছ ঠিক আছে মহাজানপাৰ পঢ়িলোঁ ছে' চাপ'জ মহাজানপাৰ্চৰ ফিফ্থ ছিক্স চেঞ্চুৰি বি চি আছিলে ঠিক আছে ফিফ্থ চেঞ্চুৰি বি চি ছিক্স চেঞ্চুৰী বি চি এই সময়ত আছিলে ঠিক আছে বুদ্ধিজম জেনিজম এইবিলাক চ' এনেকুৱাকৈ আমাৰ কিছুমান পাৰ্টিকুলাৰ ডাইনেষ্টি তাৰ ৰিলেটেড টাইম পিৰিয়ডটো মনত থাকিব আৰু যদি এনেকুৱাকৈ আমাৰ মনত থাকে তে সৰু সুৰা বস্তুকেইটা যিবিলাক হয় আমি তেতিয়া ডাইৰেক্টলি সেই টাইম পিৰিয়ডত ৰিলেট কৰিব পাৰিম মইতো বুজি পাইছা এই বস্তুটোহে টাইম লাইন ন এই বস্তুটো মনত থাকিলে তোমাৰ এটা ক্ৰনলজি মনত থাকে অ'কে ন এই মহানপাৰৰ ভিতৰত চে চাপ'জ এতিয়া হাৰানিয়াকাৰ ডাইনেষ্টি আছে শিশুনাগ ডাইনেষ্টি আছে নন্দা ডাইনেষ্টি আছে ঠিক আছে যিটো মেইন ইম্পৰ্টেণ্ট তোমাৰ ডাইনেষ্টি আৰু তাৰ এম্পায়াৰটো কি আছিলে মাগাধ আছিলে আই এম জাষ্ট গিভিং এন এক্সাম্পল ঠিক আছে মাগাধ আছিলে অ'কে চ' এইটো কি হৈ আছে এতিয়া তুমি জানা এতিয়া মহাজানপাৰৰ ভিতৰত চবতচে ইম্পৰ্টেণ্ট কোনটো হয় মাগাধ হয় তাৰ এই মাগাধ এম্পায়াৰটোক তিনিটা বংশই ৰুল কৰিছে হাৰেণ্যকা শিশুনাগ আৰু নন্দা পিছত আহিছে মৰিয়াছ ঠিক আছে তাৰপিছত পষ্ট মৰিয়াছ বেলেগ বেলেগো আছিলে ঠিক আছে ইয়াতে তোমাৰ তুমি পাবা তাৰপিছত এলেকজেণ্ডাৰৰ ইনভেশ্যন টিনভেশ্যনো আছিলে ডিউৰিং দিছ মাজান পাৰ্চ টাইম নন্দাছৰ টাইমত ঠিক আছে তাৰপিছত আহিলে গুপ্তাছ চ' এনেকুৱাকৈ তুমি মনত ৰাখিব পাৰিবা ঠিক আছে বস্তুকেইটা এই টাইমলাইনটো যদি মনত থাকে তোমাৰ মোটামুটি ফিফটি পাৰ্চেণ্ট অফ ইয়াৰ হিষ্ট্ৰি ৱৰ্ক ইজ ডান কোৱাটো বুজি পালা ন কামিং টু দিছ ওৱান হোৱাট ইজ দা ফাৰ্ষ্ট ফিল্ম ডাইৰেক্টেড বাই ডৰ ভূপেন হাজৰিকা ইন্দ্ৰমালতী মাহুত বন্ধুৰে তাৰপিছত শকুন্তলা আৰু এৰাবাটৰ চুৰ কাৰেক্ট আনচাৰটো কি হ'ব ডি হ'ব এৰাবাটৰ চুৰ নেক্সট হোৱাট ৱাজ দ্য ফাৰ্ষ্ট ফিল্ম অফ ডক্টৰ ভূপেন হাজৰিকা এজ প্লে বেক ছিংগাৰ প্ৰথম প্ৰথম ছবি যিটো তোমাৰ ভূপেন হাজৰিকা য'ত ভূপেন হাজৰিকাই প্লে' বেক ছিংগাৰ বা গায়ক হিচাপে কাম কৰিছিলে অ'কে জয়মতী এৰাবাটৰ চোৰ চিৰজ আৰু ইন্দ্ৰমালতী আনচাৰটো কি হ'ব

ভেৰি গুড ভেৰি গুড য়েছ কাৰেক্ট আনচাৰটো কি হয় ইন্দ্ৰমালতী হয় ন মোক এটা কুৱেশ্যন কোৱা তুমি ইন্দ্ৰমালতী কেতিয়া ৰিলিজ হৈছিলে কোন চনত ইন্দ্ৰমালতী ৰিলিজ হৈছিলে কোৱা ইন্দ্ৰমালতী কেতিয়া ৰিলিজ হৈছিলে কোৱা দীপাংকৰ চব আনচাৰ্ছকেইটা কৈ আছোঁ এইকেইটা আনচাৰ্ছ বহুত চিম্পল হয় ঠিক আছে এইকেইটা আনচাৰ্ছকেইটা তোমালোকে নিজেও জানা অ'কে চ' ৰিপিট কৰাৰ মানে আই ডণ্ট ন' ঠিক আছে চ' যেনেকুৱাকৈ কিছুমান যিবিলাক আনচাৰ্ছ আছে সেইবিলাক দৰকাৰী হয় তাৰ কাৰণে মই ভাল এক্সপ্লেনেশ্যনকৈ ভালকৈ এক্সপ্লেনিং কৰি দিওঁ ঠিক আছে অ'কে য়েছ ইন্দ্ৰ মালতী কেতিয়া হৈছিলে ৰিলিজ কেতিয়া হৈছিলে নাইনটিন থাৰ্টি নাইন ভেৰি গুড নাও ফাৰ্ষ্ট ফিল্মটো জানা কোনটো আছিলে ইন্দ্ৰমালতী আছিলে ছেকেণ্ড ফিল্ম ছেকেণ্ড এছামিছ ফিল্ম ন কোনে বনাইছিলে ইন্দ্ৰমালতী ইন্দ্ৰমালতী কোনে বনাইছিলে কোৱা ইন্দ্ৰমালতী কোনে বনাইছিলে এই ছবিটো কোনে বনাইছিলে ভেৰি ইজি য়েছ কাৰেক্ট ভেৰি গুড চ' ইন্দ্ৰ ভাৰতী কোনে বনাইছিলে জ্যোতিপ্ৰসাদ আগৰৱালা ঠিক আছে জয়মতীও জ্যোতিপ্ৰসাদ আগৰৱালা বনাইছিলে প্ৰথম অসমীয়া মানে এই আছিল চলচ্চিত্ৰ আছিলে ঠিক আছে নাইনটিন থাৰ্টি ফাইভত ঠিক আছে এইটো বনোৱা হৈছিলে ৰিলিজ হৈছিলে ঠিক আছে ইয়াতে আৰু এটা ইম্পৰ্টেণ্ট বস্তু হয় জয়মতীত কোনে এক্টিং কৰিছিলে ফার্স্ট যোনে ফিমেল একটার আসলে বা লিড একটার আসলে জয়মতির কোন আসলে জয়মতির লিড একটার কোন আসলে শিয়র শিয়র দীপাঙ্কর নিশ্চয় ঠিক আছে জয়মতির লিড একটার কোন আসে বা অ্যাক্ট্রেস লিড এক্টার বা কোন কে ভেৰি গুড ভেৰি গুড য়েছ আই ডিঅ' হেণ্ডিক ভেৰি গুড চ' এইবিলাক হয় ইয়াৰ ৰিলেটেড বস্তু ঠিক আছে এইবিলাক তোমাক জানিব লাগিব অ'কে নেক্সট ঐ নিতম এইটো এটা ফ'ক ছং হয় অফ উইচ অফ দ্য ফলিং কমিউনিটি ঐ নিতম এটা ফ'ক ছং হয় কোনটো সম্প্ৰদায়ৰ হয় এইটো আহোম বড়ো তিৱা আৰু মিচিং कुन कौन सम्प्रदायर लोकगीत है ओ नितम बोलो डेफिनेटली डेफिनेटली नो प्रॉब्लम यस वेरी गुड वेरी गुड वेरी गुड यस करेक्ट आंसर टू है কাৰেক্ট আনচাৰ ইজ দি মিচিং ঠিক আছে মিচিং ন মিচিঙৰ আৰু এটা ফেমাছ ফেষ্টিভেল কোৱাচোন সেইটো কুৱেশ্যন আহি থাকে কিন্তু এক্সামত আৰু এটা ফেষ্টিভেল মিচিঙৰ এটা ইম্পৰ্টেণ্ট ফেষ্টিভেল অ'কে মোৰ প্ৰনাওচিয়েচন কিন্তু ভুল হ'ব পাৰে ঠিক আছে যদি প্ৰনাওিয়েচন ভুল হয় মাফ কৰি দিবা কোৱা মিচিং মানুহৰ এটা ফেমাছ ফেষ্টিভেল য়েছ ভেৰী গুড আলি আই লিগাং ঠিক আছে ভেৰি গুড ভেৰী গুড নেক্সট কুৱেশ্যন আহা অ'কে মেৰেজ অফ কামৰূপা প্ৰিন্স অমৃত প্ৰভা এণ্ড কাশ্মীৰ কিং মেঘৱাহানা ইজ মেনচন ইন উইচ বুক ছ' কামৰূপৰ এজন ই প্ৰিন্স ঠিক আছে এজনী প্ৰিন্সেছ ঠিক আছে তেওঁৰ বিয়া হৈছিলে তোমাৰ কাশ্মীৰৰ যি ৰজা আছিলে ঠিক আছে মেঘ বাহানা তেওঁৰ লগত ঠিক আছে এই যে আহোম যে প্ৰিন্সেছ আছিলে তেওঁৰ নাম আছিলে অমৃত প্ৰভা ঠিক আছে ন তেওঁৰ বিষয়ে কোনটো কিতাপত কোনটো বুকত মেনচন আছে বিষ্ণু পুৰাণ কালিকা পুৰাণ কালহানা ৰাজিনী অৰ হিউনচাং হিষ্ট্ৰী কোৱা ন ইয়াতে এটা কথা অমৃতপ্ৰভা ঠিক আছে যেতিয়া কাশ্মীৰলৈ গৈছিলে ঠিক আছে তেতিয়া

फोर्थ फिफ्थ सिक्स और सेवेन्थ बोलो फोर्थ फिफ्थ सिक्स और सेवेन्करुद्दीन अलिहमेद व डैश प्रेसिडेंट अफ इंडिया कई नम्बर प्रेसिडेंट आस भेरी गुड कई नम्बर प्रेसिडेंट आम्बर पांच नम्बर छ नम्बर ने सत नम्बर ভেৰি গুড ভেৰী গুড য়েছ ফাটা ফাটি একেবাৰে য়েছ কাৰেক্ট আনচাৰটো কি হয় ফিফ নাম্বাৰ প্ৰেছিডেণ্ট আছিলে ৰাইট ন ফ্ৰুদ্দিন আলী আহমেদ কৰ আছিলে আগেইন আনাদাৰ ইম ফাকৰ আলী আহমেদ কৰ আছিলে ফাকৰীন আলী আহমেদ কোনখন ৰাজ্যৰ আছিলে বা কোন ষ্টেটৰ আছিলে অৰিজিনেলি অৰিজিনেলি তেওঁ কোনটো ষ্টেটত বিলং কৰিছিলে ভেৰি গুড ভেৰী গুড য়েছ অসমৰ পৰা বিলং কৰিছিলে হি ৱাজ দা ফাৰ্ষ্ট এণ্ড অনলি এছামিজ প্ৰেচিডেণ্ট ৰাইট তেওঁ অৰিজিনেল যেতিয়া জন্মটো হৈছিলে ঠিক আছে তেতিয়া কিন্তু এইটো অসমত হোৱা নাছিলে অকে সেইটো কত হৈছিলে সেইটো দেলহিত হৈছিলে ঠিক আছে তেওঁৰ দেউতা হি ৱাজ কৰ্ণেল ঠিক আছে ছ' তেওঁৰ গ্ৰেণ্ড ফাদাৰ একচুৱেলি ঠিক আছে অসমৰ পৰা বিলং কৰিছিলে ঠিক আছে তেওঁ তেওঁৰ দেউতাক ঘূৰি ফুৰিব লাগিছিলে ৰাইট ন বিফৰ বিং প্ৰেছিডেণ্ট হি ৱাজ অলছ' ষ্টেট মিনিষ্টাৰ হি ৱাজ অলছ' চেণ্ট্ৰেল মিনিষ্টাৰ তাৰপিছত তেওঁ গৈ প্ৰেছিডেণ্ট হৈছিলে ঠিক আছে ন বেছি দিনৰ কাৰণে তেওঁ প্ৰেচিডেণ্ট থাকিব পৰা নাছিলে অ'কে কামিং টু দ্য নেক্সট কুৱেশ্যন এইঞ্চিয়েণ্ট চিটি অফ বেংমাৰা ইট ইজ প্ৰেজেণ্টলি ন'ন এজ ৱাৰ্ড ডিফু শদিয়া তিনিচুকীয়া আৰু ডিব্ৰুগড় বেংমাৰা যিটো চিটি আছিলে এইঞ্চিয়েণ্ট চিটি আছিলে এতিয়া বৰ্তমান তাৰ প্ৰেজেণ্ট নামটো কি হয় ডিফু চদিয়া তিনিচুকীয়া আৰু ডিব্ৰুগড় ব'ল কিয় হ'ব আনচাৰ ভেৰি গুড ভেৰি গুড री गुड करेक्ट आन् तीनचुक है है। फादारान रोजा बन रजार देवता कौन आलिद का। मत बोजा एसियंट आसाम हिस्ट्री क्या हू वज द फादर ऑफ बन रोजा बाली प्रहलाद, हिरण्यक और भीष्मक गुड वेरी गुड करेक्ट बाली अच्छा मूल यू क्या बन रजा कौन ठाईर बन रजा कौन ठाईर आन रजा कौन ठाईच प्लेस बन रजा कौन ठाईर यस ভেৰি গুড ভেৰী গুড য়েছ চ' তেজপুৰ ৰাইট মানে শোণিতপুৰ আচ্ছা বান ৰজাৰ লগত কাৰ কাজিয়া আছিলে বান ৰজাৰ লগত কাৰ কাজিয়া আছিলে বোলো বান ৰজাৰ লগত কাৰ কাজিয়া আছিলে री गुड भेरी गुड येस कृष्णा भेरी गुड अच्छा बन रोजार डटर कौन आन रोजार डटर कौन आल आेरी गुड भेरी गुड বান ৰজাৰ ছোৱালী কোন আছিলে ভেৰি গুড ভেৰী গুড চ বান ৰজাৰ ছোৱালী আছিলে উষা আৰু তেওঁৰ ভাল পোৱা আছিলে উইথ অনিৰোধ হয়নে নে নাই ঊষা আৰু অনিৰুদ্ধ ষ্টৰিটো ৰিলেটেড হৈ আছে উইথ বান ৰজা ৰাইট ন ওাৰ এজনী ফ্ৰেণ্ড আছিলে ঠিক আছে তেওঁৰ নামটো কি হয় ঊষাৰ এজনী ফ্ৰেণ্ড আছিলে তেওঁৰ নামটো কি হয় যাৰ নামত এটা তোমালোকৰ তাতে মানে তেজপুৰৰ তাতে তেজপুৰৰ তাতে এটা পাৰ্কো আছে তেজপুৰৰ তেজপুৰতে এটা পাৰ্ক আছে ৰাইট কি আছিলে ঊষাৰ এজনী ফ্ৰেণ্ড আছিলে তেওঁৰ নামটো কি আছিলে ভেৰী গুড ভেৰী গুড য়েছ ভেৰি গুড চিত্ৰলেখা চিত্ৰলেখাৰ নতুন নাম কি হয় চিত্ৰলেখা পাৰ্কটোৰ নতুন নাম কি হয় চিত্ৰলেখা পাৰ্কৰ নতুন নাম কি হয় বোলো চিত্ৰলেখা পাৰ্কৰ নতুন নামটো কি হয় ভেৰিলে নতুন নাম কি হয় চ' কল পাৰ্ক ঠিক আছে কি নাম হয় কল পাৰ্ক হয় নাম ঠিক আছে কি নাম হয় কল পাৰ্ক হয় আচ্ছা অল ৰাইট হৈ গ'ল চালো নেক্সট কুৱেশ্যন আমি যাওঁ এতিয়া অ'কে নেক্সট কুৱেশ্যন ব'লা উইথ চিটি অফ আছাম হেজ দ্য লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট ইন এছিয়া অসমৰ কোনটো চহৰ এছিয়াৰ ভিতৰত অ'কে বহুত বিখ্যাত হয় কিয় বিকজ ইয়াতে লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট আছে শুকান মাছ ঠিক আছে শুকান মাছ আছে টংলা জাগিৰোড ধুব্ৰী অনচুকীয়া বোল কি হ'ব আনচাৰ উই চিটি অফ আছাম হেজ দা লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট অফ এছিয়া টংলা জাগি ৰোড ধুবুৰী অ তিনচুকীয়া এইটো ইজি হয় ৰাইট এইটো ইজি হয় ভেৰী গুড কি হয় জাগি ৰোড অল ৰাইট কি হয় জাগি ৰোড হয় অ'কে ন আচ্ছা এটা কথা মোক কোৱা ধুবুৰী ইজ ফেমাছ ফৰ আ মছজিদ ৰাইট ধুবুৰী ইজ ভেৰী ফেমাছ ফৰ আ মছজিদ ধুবৰি এটা মছজিদৰ কাৰণে বহুত ফেমাছ হয় অ'কে সেইটো কি হয় নামটো কি হয় ধুবৰী ফেমাছ হয় এটা মছজিদৰ কাৰণে সেই মছজিদৰ নামটো কি হয় কোৱা বোলো

ভেৰি গুড় আনচাৰটো কি হয় ইট ইজ ইণ্ডিয়া এণ্ড বাৰ্মা ঠিক আছে তোমালোকে চাবই পাৰা হয় আছে ইণ্ডিয়া এইফালে আছে বাৰ্মা অকে নেক্সট দা জিনিঅলজি অফ বাৰ্মান ডাইনেষ্টি আপিয়াৰ্চ ইন উইচ অফ দ্য ফলিং ইনছক্ৰিপচন তাৰমানে যিটো তোমাৰ বাৰ্মন ডাইনেচটি আছে বৰ্মন যে বংশটো আছে তাৰ যে জিনিয়লজি তাৰমানে ক্ৰোনলজিকেলি যে কোন কিঙৰ পিছত কোন কিং আহিছে সেইটো কোনটো ইনস্ক্ৰিপশ্যনত পোৱা যায় আলহাবাদ পিলাৰ ইনস্ক্ৰিপশ্যন নিধানপুৰ কপাৰ প্লেট ইনস্ক্ৰিপশ্যন চানম ইনস্ক্ৰিপশ্যন অ'ৰ নাৰ অফ দিছ বতাওক একদম বঢ়িয়া ভেৰী গুড় আটো কি হয় এটা বিধানপুৰ কপাৰ প্লেট ইনশ্যন ঠিক আছে ইয়াতে পোৱা যায় ন বাইকো ফেষ্টিভেল ইট ইজ চেলিব্ৰেটেড বাই উইচ অফ দাং বাইক ফেষ্টিভেল যিটো আছে কোনটো তোমাৰ জনগোষ্ঠীয়ে এই বাইকো ফেষ্টিভেলটো চেলিব্ৰেট কৰে মিচিং বড়ো ৰাভা আৰু কাৰ্বি কোৱা বাইশ উৎসৱটো কোনে পালন কৰে কোনখন জনগোষ্ঠীয়ে পালন কৰে কোৱা মিচিং বড়ো ৰাভা অ কাৰ্বি ভেৰি গুড কিছুমানে বড়ো কিছুমানে ৰাভা অকে কাৰেক্ট আনচাৰটো কি হয় ইট ইজ ৰাভা ঠিক আছে ৰাভা কমিউনিটিয়ে এইটো চেলিব্ৰেট কৰে নেক্সট জিৰকে ডাম অল ৰাইট ইট ইজ এছ'চিয়েটেড উইথ কাৰ্বি পিপল এই যে জিৰকে ডাম এইটো হয় কি ফেষ্টিভেল হয় প্লেচ অফ ৱাৰ্ছিপ হয় বেচেলাৰ ডৰমেট্ৰি হয় নে মিউজিকেল ইনষ্ট্ৰুমেণ্ট হয় কোৱা জিৰকে ডাম যিটো আছে এইটো কাৰ্বি মানুহৰ লগত এছ'চিয়েটেড হৈ আছে ঠিক আছে কিন্তু এই জিৰকে দামটো হয় কি এটা উৎসৱ হয় নে এটা তোমাৰ প্লেচ অফ ৱাৰ্ছিপ ধৰি লোৱা এটা টেম্প'ল বা তেনেকুৱা কিবা হয় নে বেচেলাৰ ডৰমেট্ৰি হয় নে মিউজিকেল ইনষ্ট্ৰুমেণ্ট হয় বলো কি হব জির্কে নামটো কি হয় ডি মিউজিক্যাল ইনস্ট্রুমেন্ট সবই মিউজিক্যাল ইনস্ট্রুমেন্ট ক্ষ বা ফ্ৰে চবেই দি দি আছা অ'কে চ' কাৰেক্ট আনচাৰটো কি হ'ব ইয়াতে এইটো বেচেলাৰ ডৰমেট্ৰি হয় চি হয় ঠিক আছে ডি নহয় ন বেচেলাৰ ডৰমেট্ৰি কি হয় তুমি মোক সুধিবা ৰাইট আগতে ঠিক আছে চ' ট্ৰাইবেল যিটো জনগোষ্ঠীৰ জনগোষ্ঠীসকল আছিলে সিহঁতৰ এটা মানে ভিলেজৰ মিডিলত ঠিক আছে জেনেৰেলি ভিলেজৰ মিডিলত বা ভিলেজৰ পৰা অকণমান দূৰত ঠিক আছে এটা ঘৰ আছিলে ঠিক আছে ঘৰ এটা সিহঁতে কি কৰিছিলে বনাইছিলে এই ঘৰত এইটো ঘৰটো এটা হোষ্টেল টাইপ ঘৰ আছিলে কি আছিলে হোষ্টেল টাইপ ঘৰ আছিলে আৰু এই হোষ্টেলত যিমান য়াং মানুহ আছে ঠিক আছে য়াং মানুহে ইয়াতে থাকিছিলে ঠিক আছে নহ'লে বা ইয়াতে ডেইলি আপ ডাউন কৰিছিলে ঠিক আছে এই যে এই হোষ্টেলটো এটা স্কুলৰ কাম কৰিছিলে হষ্টেল প্লাছ স্কুল ঠিক আছে প্লাছ তোমাৰ আজিকালি যিটো আই টি আই যে আছে আমি যে বিভিন্ন ধৰি লোৱা যিবিলাক স্কিলছকেইটা শিকোঁ ঠিক আছে এটা স্কিল ডেভেলপমেণ্ট ইনষ্টিটিউট বুলি ক'ব পাৰা ঠিক আছে ইনষ্টিটিউট চ' এইটোত কি শিকিছিলে এইটোত মানুহে বা সেই য়াং ল'ৰা ছোৱালীয়ে শিকিছিলে যে কেনেকুৱাকৈ তোমাৰ বিভিন্ন স্কিলছ যেনেকুৱাকৈ ধৰি লোৱা এগ্ৰিকালচাৰ বা বেলেগ কিবা স্কিলছ শিকিব লাগে ঠিক আছে ৰিলেটেড টু তোমাৰ ৱৰ্ক ঠিক আছে এই বস্তু শিকিছিলে তাৰপিছত ফেমিলি কেনেকুৱা লীড কৰিব লাগে ন এই ডৰমেট্ৰিছকেইটা বইজৰ কাৰণেও আছিলে গাৰ্লছৰ কাৰণেও আছিলে অৰ মানে ক' ইনহেবিটেঞ্চো আছিলে ঠিক আছে চ' জিৰকে দাম এনেকুৱা এটা ডৰমেট্ৰি আছিলে অফ কাৰ্বি মানুহ ঠিক আছে এইটো হয় বেচেলাৰ ডৰমেট্ৰি কিন্তু এই ডৰমেট্ৰিত খালি বেচেলাৰ যিসকল য়াং মানুহ আছে সিহঁতে থাকিব পাৰিছিলে ঠিক আছে কামিং টু নেক্সট কুৱেশ্যন জন্ম ৰহস্য ইজ ইজ দ্য ডিভচনেল বুক অফ শংকৰদেৱ মাধৱদেৱ পিতাম্বৰদেৱ আৰু শ্ৰীধৰ কান্দলী কোৱা নাই বেছি নাই আৰু কোৱা কুৱেশ্যনটো আজিয়ে পাইছা আগত পোৱা নাছিলা অকে আচ্ছা কোৱা এইটো কি হ'ল ডিভনেল বুক অফ শংকৰদেৱ মাধৱদেৱ পিতাম্বৰ দেৱ আৰু শ্ৰীধৰ কাণ্ডলী য়েছ ভেৰি গুড এইটো কি হয় মাধৱদেৱৰ বুক হয় মাধৱদেৱৰ প্ৰথম ৰচনা হয় ঠিক আছে নেক্সট গুমৰাগ এইটো এটা ফ'ক ডাঞ্চ হয় কিন্তু কোনটো কমিউনিটিৰ হয় গুমৰাগ তলৰ কোনটো সম্প্ৰদায়ৰ লোক নৃত্য হয় ৰাভা কুকি খাচিঅৰ মিচিং বোলো ৰাভা কুকি খাচি অৰ মিচিং কোন কোন সম্প্ৰদায়ৰ এইটো ফ'ক বা লোক ফ'ক ডান্স বা লোক নৃত্য হয় বতাও গুমৰাগ ভেৰি গুড ভেৰি গুড ভেৰি গুড কাৰেক্ট আনচাৰটো কি হয় মিচিং হয় ন এই গুমৰাগ নাচটো কোনটো ফেষ্টিভেলত তোমাৰ দেখা যায় মিচিং মানুহৰ কোনটো ফেষ্টিভেলত এই গুমৰাগ নাচটো দেখা যায় বা এটা ইম্পৰ্টেণ্ট তোমাৰ ফিচাৰ হয় এটা ইম্পৰ্টেণ্ট আকৰ্ষণ হয় কোৱাচোন মিচিং মানুহৰ কোনটো কমিউনিটি তোমাৰ ফেষ্টিভেলত এই গুমৰাগ নৃত্যটো দেখা যায় কোৱা এনি ওৱান

বোলো ভেৰি গুড ভেৰী গুড কিছুমানে বি কিছুমানে চি অকেক্ট আনচাৰ ইজ চি ঠিক আছে পুষ্য বৰ্মন আনচাৰটো কি হয় চি হয় পুষ্য বৰ্মন হয় ভাস্কৰ বৰ্মন কাৰ সময়ত আছিলে ভাস্কৰ বৰ্মন কাৰ সময়ত আছিলে কোৱাচোন ভাস্কৰ বৰ্মন কাৰ সময়ত আছিলে এনি ওৱান বহুত কনফিউজন হয় ন পুষ্য বৰ্মন ভাস্কৰ বৰ্মন ভাস্কৰ বৰ্মন কাৰ সময়ত আছিলে মই লিখি দি আছো হৰ্ষৱৰ্ধন হৰ্ষৱৰ্ধন পুষ্যভূতি ডাইনেষ্ট্ৰী আছিলে হৰ্ষৱৰ্ধন কোনটো ডাইনেষ্টি আছিলে পুষ্য়াৱতী ডাইনেষ্ট্ৰী আছিলে ঠিক আছে তেওঁৰ সময়ত ঠিক আছে কোনে আহিছিলে তেওঁৰ সময়ত কোনে আহিছিলে হিউনচাং আহিছিলে হয়নে নাই তেওঁৰ সময়ত কোনে আহিছিলে কোৱা হিউনচাং তেওঁ আহিছিলে আৰু তাৰপিছত ভাস্কৰ বৰ্মন তেওঁক মাতিলে অসমত ন হিউনচাঙে এটা বুক লিখিছিলে বুকটোৰ নামটো কি হয় ह्यूंग संगे एक बुक लिखी सिले, बुक टूर तो नाम तो की है व्हाट इज द नेम ऑफ द बुक ह्यूंग संगे एक बुक लिखी हे बुक और नाम तो की है क्या सोकाले फटाफट वेरी गुड वेरी गुड यस करेक्ट की है सी यू की तो बुक टूर तो नाम तो की है सी यू की है ओके नेक्स्ट ইচ টেম্পল ৱাজ মেইড অফ কপাৰ অকে এই যে তলত দিয়া যে টেম্পলছ আছে ঠিক আছে কোনটো টেম্পলৰ যিটো ছাত আছে ৰূফ আছে সেইটো কপাৰ দি বনোৱা হৈছে কামাখ্যা শুক্ৰেশ্বৰ অশ্বক্লান্তা আৰু তম্ৰেশ্বৰী ব'ল ফটাফট কি হ'ব আনচাৰ ৰুফ অফ উইচ টেম্পল ৱাজ মেইড অফ কপাৰ কামাখ্যা শুক্ৰেশ্বৰ আশ্বাক্লান্তা আৰু তামৰেশ্বৰী কিয় হ'বা কি হ'ব আনচাৰ ভেৰি গুড ভেৰি গুড ৰেক্ট আনচাৰটো কি হয় তাম্ৰেশ্বৰী ঠিক আছে তামাডি বনাইছিলে ৰাইট অ'কে গাইছ চ' দিছ ৱাজ দা লাষ্ট কুৱেশ্যন আজিৰ কাৰণে ঠিক আছে এনেকুৱা ছেই তোমাৰ তোমালোকে চাবা ছিৰিজটো ইম্পৰ্টেণ্ট হয় কিন্তু তোমালোকৰ কাৰণে ঠিক আছে বিফ'ৰ গোৱিং আমি তোমালোকৰ কাৰণে এভৰি ছানডে' এটা ফ্ৰী মক টেষ্ট আনি আছোঁ ঠিক আছে চ' তুমি এই ফ্ৰী মক টেষ্টটো আমাৰ যিটো আড্ডা টু ফ'ৰ চেভেন এপ আছে তাতে তুমি গৈ দিব পাৰিবা ঠিক আছে চ' তোমালোকে চাব পাৰা ছেভেণ্টিন নৱেম্বৰ ঠিক আছে ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হ'ব মক টেষ্ট হ'ব নাইণ্টিন নৱেম্বৰ অলৰেডি হৈ গৈছে এটা টুৱেণ্টি ছিক্স থাৰ্ড তাৰপিছত টেন ডিচেম্বৰ ছেভেণ্টিন টুৱেণ্টি ফ'ৰ্থ আৰু থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰলৈকে তাৰমানে এক দুই তিনি চাৰি পাঁচ ছয় সাত সাতটা মগ টেষ্ট তোমাক ফ্ৰী অফ কষ্ট দিয়া হৈ আছে ঠিক আছে এভৰি ছানডে' হ'ব চ' চবে দিবা ঠিক আছে এণ্ড মিছন চিলেকশ্যন ঠিক আছে যোনে যোনে তোমালোকে আমাৰ যিটো এ ডি আৰ ডি ছাকচেছ বেচ আছে সেইটো ল'ব বিচাৰি আছা বা ধৰি লোৱা বেলেগ বেচ আছাম পুলিচ বেচ বা বেলেগ বেচ ল'ব বিচাৰি আছা তোমালোকে ল'ব পাৰা ঠিক আছে ডিছকাউণ্ট এতিয়া আছে অ'কে ৱাই ছেভেন ছেভেন ফাইভ এই ক'ডটো ইউজ কৰিবা ইয়াতে মেক্সিমাম ডিছকাউণ্ট তুমি পাই যাবা ঠিক আছে কিবা যদি ইছ্যু থাকে মোক ফোন কৰিলে হ'ল বা মোক মেছেজ কৰিলে হ'ল ঠিক আছে ন আৰু এই পি ডি এফ টু যাৰ যাৰ লাগে তোমালোকে জি এছ উইথ কুণাল ঠিক আছে জি এছ উইথ কুণাল এইটো মোৰ টেলিগ্ৰাম তোমাৰ গ্ৰুপ হয় ইয়াতে তুমি জইন কৰি ল'লে হ'ল ঠিক আছে ৰাতি এইটো পাই যাবা ঠিক আছে এতিয়া মই নিদিওঁ বাৰু ঠিক আছে মই এতিয়া অফিচতে আছোঁ ছ' টাইম লাগিব মই ফ্ৰী হ'ব যেতিয়া মই ৰাতি ফ্ৰী হৈ যাম তেতিয়া দি দিম তোমালোকক ঠিক আছে অ'কে গাইজ এণ্ড প্লিজ ডাউনলোড দি আড্ডা এপ আডা এপটো এই ভিডিঅ'ৰ তলতে দিয়া আছে লিংকটো তলতে দিয়া আছে ভিডিঅ'ৰ তলতে জাষ্ট গ' এণ্ড ফিল কন দ লিংক তোমালোকে কাৰেণ্ট এফেয়াৰ্চটো পাবা লগতে ডেইলি কুইজেছ এই যে আমি যে মক টেজ পাতি আছোঁ ঠিক আছে এইবিলাক চব তুমি এই ইয়াতে এটা এপতে পাই যাবা অ'কে এণ্ড কিপ ৱাচিং আদা টু ফ'ৰ ছেভেন নৰ্ট ইচ লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব গাইজ থেংক ইউ ছ' মাছ অ'কে চি ইউ টুমৰ' কালিও দহটা বজাত মোৰ ক্লাছ আছে ঠিক আছে চাৰে নটাতো ক্লাছ আছে এটা ফিফটিন মিনিটছৰ ঠিক আছে ডু ৱাচ থেংক ইউ ছ' মাছ